Madhurima. Agbarhaise My Airtel app, ISL Season 3, Liya Agarbatti, TVS Apache RTR, SBI Home Loan, Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে থাকিব নৰ্থ ইষ্ট নেটৱৰ্ক শীৰ্ষক এনজিওটিৰ প্ৰজেক্ট কোঅৰ্ডিনেটৰ চিত্ৰলেখা বৰুৱা আৰু বিশেষকৈ উইমেন আৰু চাইল্ড ট্ৰাফিকিং সম্পৰ্কে আমি তেওঁৰ সৈতে বিভিন্ন কথা আলোচনা কৰিম এই বিষয়ে যদি আপোনালোকে কিবা জানিবলৈ বিচাৰিছে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক দেৰি নকৰি আজিৰ অতিথিক অনুষ্ঠানটিত স্বাগতম জনাওঁ বাইদেউ আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনাইছোঁ আৰু উইমেন আৰু লগতে চাইল্ড ট্ৰেফিকিং মহিলা আৰু শিশুসকলৰ যিটো ট্ৰেফিকিং হয় সেই সম্পৰ্কে আমি আজি আলোচনা কৰিম প্ৰথমতে জানিবলৈ বিচাৰিম যে হিউমেন ট্ৰেফিকিং হয় কি বিষয়টো কি হয় হিউমেন ট্ৰেফিকিং হৈছে মানৱ সৰবৰাহ যিটো অবৈধ বুলি কোৱা হয় ইমৰেল ট্ৰেফিকিং হিউমেন ট্ৰেফিকিং মানে এইটোৱে বুজা যায় যে যেতিয়া কোনো মানুহক নিয়োগৰ বাবে যিকোনো কাম দিম বুলি নিয়োগ কৰিম বুলি পেলাই মিছাকৈ ভুৱা কিছুমান প্ৰলোভন দেখুৱাই বা ভয় দেখুৱাই মাজত মিডল মেনো থাকে তেনেকৈ যেতিয়া কাৰোবাক আনি নিয়োগ কৰা হয় কামতেই নিয়োগ কৰিছে ধৰক অৰ্থনৈতিক কিবা এটা তেওঁ পাবও কিন্তু যেতিয়া তাৰ মাজত ভুৱা অভিসন্ধি লুকাই থাকে তাকে আমি হিউমেন ট্ৰেফিকিং বুলি কওঁ গতিকে বলপূৰ্বকভাৱে বা ভুৱা তথ্য দি পেলাই যদি লৈ যোৱা হয় আৰু নিয়োগ কৰা যায় গতিকে মহিলা যিটো সৰবৰাহ হয় গতিকে সেইবিলাক সেই বিষয়টো কিহৰ কিহৰ লগত জড়িত হৈ থাকে বা কি কি কাৰণত উইমেন ট্ৰেফিকিং হোৱা আপোনালোকে দেখিবলৈ পাইছে সাধাৰণতে দেখিবলৈ পোৱা মতে যে মহিলাক বিশেষকৈ কম বয়সীয়া মহিলাকে বেছিকৈ নিয়া হয় তেওঁলোকক বিভিন্ন চাকৰি দিম বুলি ডাঙৰ চিটিলৈ টাউনলৈ লৈ যায় আমাৰ নৰ্থ ইষ্টৰ পৰা প্ৰায়ে হয় তেওঁলোকক চাকৰি দিম বুলি নিয়ে যদিও প্ৰকৃততে যি বিচাৰে বা যিটো কৈ নিয়ে সেই বিষয়ত তেওঁলোকে কামটো নাপায়গৈ তেওঁলোকক হয়তো ডমেষ্টিক হেল্প হিচাপে নিয়োগ কৰা হৈছে যিটো তেওঁলোকে কৰিম বুলি ভবা নাছিলে বেলেগ এটা লাভজনক বেলেগ কাম দিম বুলি কৈছিলে আৰু প্ৰায়ে প্ৰষ্টিটিউচনৰ লগত ছেক্স ৱৰ্কত তেওঁলোকক জড়িত কৰি দিয়া দেখা যায় কেতিয়াবা বিয়া কৰায়ো লৈ যায় বিয়াৰ প্ৰলোভন দি বা ভুৱা বিয়া হয় সেইটো তেনেকৈ নি পেলাই তেওঁলোকক কামত জড়িত কৰা যায় যিটো কাম তেওঁলোকে কৰিম বুলি হয়তো তেওঁলোকৰ মনে কোৱা নাছিলে কিন্তু এনেকুৱাকৈ জড়িত হৈ যায় যে তেওঁলোক আৰু উভতি আহিব নোৱাৰে সেইটোৱে হৈছে ট্ৰাফিকিং আৰু তেনেকৈ বহুতেই মানে ভিক্টিম হ'ব লগা হৈছে বহুত মহিলা আৰু আপুনি যিহেতু ইমান বছৰ ধৰি এই ফিল্ডত কাম কৰি আছে এনেকুৱা ধৰণৰ ঘটনাবিলাকৰ সৈতে জড়িত হৈ আছে বিভিন্ন কাম কৰিছে আপুনি গতিকে নিশ্চয় কাৰণবিলাকতো এইবিলাক হয়েই এতিয়া কোনটো কোনটো লেভেলৰ বা কোনটো কেটেগৰী মানুহক টাৰ্গেট বেছিকৈ কৰা হয় হয় বিভিন্ন মহলত হ'ব পাৰে এতিয়া ধৰক ইণ্টাৰনেটৰ যোগেদিও ট্ৰাফিকিং হয় সেইটো ইণ্টাৰনেট চাব জনা মানুহখিনিতো অলপ হ'লেও মিডল ক্লাছ বা তেনেকুৱা ধৰণৰ হয় কিন্তু কিছুমান আছে একেবাৰে যিসকল আকৌ আমি অৰ্থনৈতিকভাৱে মানে পুৱৰ বুলি ক'ব পুৱৰ কোৱাটো অৱশ্যে ভুলেই হয় অৰ্থনৈতিকভাৱে অলপ দুৰ্বল যিসকল তেওঁলোককে ছফ্ট টাৰ্গেট হিচাপে ট্ৰেফিকাৰবিলাকে মানে ছফ্ট টাৰ্গেট হিচাপে লয় যেনে অৰ্ধশিক্ষিত বা একেবাৰেই নিৰক্ষৰ কাম বিচাৰি আছে ধৰক তেওঁলোকৰ কিন্তু স্কিল তেনেকৈ নাই গতিকে কাম কৰিব বিচাৰে কাৰণ অৰ্থনৈতিকভাৱে প্ৰয়োজন আছে স্কিল যিহেতু নাই গতিকে ডাঙৰ কাম এটা ডাঙৰ চহৰ এখনত দিম বুলি কৈ দিয়াৰ লগে লগে তেওঁলোকক প্ৰলোভিত হৈ যায় সেইধৰণে তেওঁলোককে বেছিকৈ মানে টাৰ্গেট কৰা আমি দেখা পাওঁ কাৰণটো হৈছে পভাৰ্টি বা অৰ্ধশিক্ষা বা কম শিক্ষা একেবাৰে নিৰক্ষৰতা আৰু কিছুমান আছে যে একেবাৰে বৰ্ডাৰ এৰিয়াবোৰত বেছিকৈ হয় কাৰণ তেওঁলোকে বৰ্ডাৰৰ এৰিয়াবিলাক অসমৰে হওক য'ৰে হওক ডেভেলপমেণ্টবিলাক বেছিকৈ মানে ৰিচ আউট নহয়গৈ তেওঁলোক সাধাৰণতে পিছপৰি থাকে আৰু কি হয় যেতিয়া এথনিক আমাৰ কনফ্লিক্টবিলাক হৈ থাকে এটা পলিটিকেল আনৰেষ্ট হৈ যোৱাৰ পিছত বা এথনিক কনফ্লিক্ট এটা হৈ যোৱাৰ পিছত মানুহখিনি কেনেকুৱা অৱস্থা হয় বহুত মানুহ আজিও কেম্পত আছে আমি সেইটো ভালকৈয়ে জানো যে শ্বেল্টাৰ দিয়াৰ কাৰণে ৰেস্কিউ কেম্পবিলাকত যে আছে কোকৰাঝাৰে হওক বা বিটিডি এৰিয়াবিলাকত সেই তেনেকুৱা ঠাইত ট্ৰেফিকাৰবিলাকে টাৰ্গেট কৰে যে তোমাৰ ছোৱালীজনী দেখোন ডাঙৰ হৈছে তেওঁক কাম দিব পাৰোঁ পঠিয়াব নেকি লগে লগে মাক দেউতাক ৰাজি হৈ যায় লাভজনক কাম এটা দিম বুলি ক'লে সেইধৰণে ট্ৰেফিকাৰবিলাকে সুবিধা লৈ আছে আৰু গতিকে চেইন এটাই কাম কৰি থাকে হয় এটা ডাঙৰ চেইন ৰেকেট এটা আছে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ আৰু কেনেকুৱা ধৰণৰ প্ৰলোভনবিলাক দিয়া হয় বা চেইনটোৱে কিদৰে কাম কৰে কেতিয়াবা দুখীয়া মাক বাপেকৰ ছোৱালী এজনীক বিয়া কৰাবলৈ হাৰিয়ানা বা কোনোবা ঠাইৰ পৰা মানুহ আহিলে আমাৰ তাত ছোৱালী খুব কম সেইকাৰণে আমি আপোনালোকৰ ছোৱালী বিয়া কৰাব বিচাৰিছোঁ আৰু আমাক একোৱে নালাগে মানে এনেকুৱা ঠাই আমাৰ ইয়াতো কিছুমান জেগাত যৌতুকৰ প্ৰচলন আছেতো তেনেকুৱা জেগাত গৈ পেলাই যেতিয়া কয় যে আমাক যৌতুকটো নালাগে আমি ওলটাই তোমাৰ ছোৱালীক গহনা গাঁঠৰি দি বিয়া কৰাই লৈ
লৈ যাম যিঘৰ মানুহক ভাতৰ কাৰণে চিন্তা তেওঁ ছোৱালীক যদি গহনা গাঁঠৰি দি ধুনীয়াকৈ বিয়া পাতি লৈ যায় তেতিয়া মাক দেউতাকে কোনো সন্দেহ নকৰে কিন্তু তেনেকৈ ছোৱালীক নি পেলাই কি কৰে প্ৰায়ে শুনা গৈছে যে প্ৰস্টিটিউচনত তেওঁলোকক মানে নিয়োগ কৰা হয় প্ৰস্টিটিউচন মানে একেবাৰে ব্ৰথেলত নহ'ব পাৰে ঘৰখনতে দুই তিনিগৰাকী ককাই ভায়ে তেখেতক মানে যৌন নিৰ্যাতন চলায় সেই ধৰণৰেও ট্ৰেফিকিং হৈ আছে গতিকে বিভিন্ন ধৰণৰ চেইন জড়িত হৈ থাকে বহুতো ব্যক্তি জড়িত হৈ আছে গতিকে আপোনালোকে প্ৰেক্টিকেল লাইফত বা তেনেকুৱা ধৰণৰ ঘটনাৰ পৰা কাৰোবাক ৰেস্কিউ কৰা কামটো কোনে কৰে বা আপোনালোকে কেতিয়াবা ৰেস্কিউ কৰিছে নেকি তেনেকুৱা ধৰণৰ আচলতে ৰেস্কিউ আমি সকলোৱে কৰিব পাৰোঁ আমি এইটো চিভিল ছচাইটি অৰ্গেনাইজেশ্যন এন জি অ' বুলি কওঁ নিজকে কিন্তু ৰেস্কিউ যিটো কাম আমি চবেই আচলতে কৰিব পাৰোঁ অকল যে চিভিল ছচাইটি অৰ্গেনাইজেশ্যন সেইটো নহয় যিকোনো এজন নাগৰিক যিয়ে মানে সচেতন এইবোৰ ক্ষেত্ৰত যে কিছুমান কুপ্ৰভাৱৰ পৰা মানুহক পাৰিলে বচাব লাগে এই বিষয়ে যিয়ে সচেতন সকলোৱে কিন্তু ৰেস্কিউ কৰিব পাৰে তাৰ কাৰণে আপোনালোকেতো জানে চাগে এখন আইনটো আছে 1956ৰে ইম'ৰেল ট্ৰেফিক প্ৰিভেনশ্যন এক্ট সেই আইনখন এতিয়া আৰু অলপ মানে উন্নত কৰিবৰ বাবে চেষ্টা কৰা হৈছে এতিয়া 2016 চনত সেইখন আইন নতুনকৈ বনাবৰ চেষ্টা কৰিছে এতিয়া নাম দিয়া হৈছে যে ট্ৰেফিকিং অফ পাৰ্চনছ প্ৰিভেনশ্যন প্ৰটেকশ্যন এণ্ড ৰিহেবিলিটেশ্যন 2016 সেইখনত কিছুমান কথা সোমোৱাইছে যে এটা ডিষ্ট্ৰিক্ট ট্ৰেফিক এণ্টি ট্ৰেফিকিং গ্ৰুপ কৰা হ'ব আৰু সেই গ্ৰুপৰ চাৰিটা মেম্বাৰ থাকিব মেম্বাৰ প্ৰথমে হ'ব ডিষ্ট্ৰিক্ট কালেক্টৰ বা ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট তেওঁৱে হ'ব চেয়াৰপাৰ্চন আৰু দ্বিতীয়তে থাকিব দুগৰাকী ছ'চিয়েল ৱৰ্কাৰ যাৰ এগৰাকী কিন্তু মহিলা হ'ব লাগিব আৰু তেওঁলোকক মনোনীত কৰিব ডিষ্ট্ৰিক্ট জাজে তৃতীয়তে থাকিব জিলা আইন সেৱা প্ৰাধিকাৰীৰ পৰা এগৰাকী ৰিপ্ৰেজেণ্টেটিভ তেওঁকো ডিষ্ট্ৰিক্ট জাজে মনোনীত কৰিব আৰু শেষত মেম্বাৰ ছেক্ৰেটাৰী হিচাপে থাকিব মানে ছ'চিয়েল জাষ্টিচ এণ্ড ৱমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট বিভাগৰ মানে যি ৰাজ্যৰে হওক সেই ৰাজ্য তেখেত গতিকে সেই মেম্বাৰ ছেক্ৰেটাৰীজনক আমি যিকোনো মানুহেই কিন্তু এগৰাকী শিশু বা মহিলা যদি ট্ৰেফিক হোৱা বুলি আমি অনুভৱ কৰোঁ তেখেতক আমি চবেই জনাব পাৰোঁ আনকি সেই ভিক্টিমগৰাকী নিজেও মানে জনাব পাৰে আমি এই বিষয়ে আৰু বহুতো কথা জানিম ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' হেল্ল' হয় কোনে কৈছে ক'ব কি জানিবলৈ বিচাৰিছে মানে এতিয়া আমি ৰাস্তাত বহুত সৰু ল'ৰা ছোৱালী আমি দেখা পাওঁ ধৰক ভিক্ষা খুজি থাকে বা যিটো শ্লামছবোৰৰ পৰা মানে কিবা ভঙা ফুটা এইবিলাক কালেক্ট কৰি এনেকে সেইবিলাক বাচ্চা সৰু বাচ্চা ধৰক দহ বছৰ বয়স বা 15 বছৰ সেইবিলাক বাচ্চা কিমান চেফ আমাৰ ছেকেণ্ড ইভেণ্টৰ টুৰিজমৰ পৰা সেইবিলাকে মানে দেখিবলৈ পাইছো মানে এনেই ঘূৰি থাকে ধৰক তেনেকুৱা ৰেকেটে লৈ গুচি যাব পাৰে ধৰক গতিকে শিশুসকলে ৰাস্তাত যিবিলাক ভিক্ষা খুজি থকা দেখা যায় গতিকে তেওঁলোক কিমান ছেফ বা তেওঁলোকেও তেনেকুৱা ট্ৰেফিকিং বা তেনেকুৱা চাইল্ড ট্ৰেফিকিঙৰ কথা তেওঁ উল্লেখ কৰিছে গতিকে তেনেকুৱা ট্ৰেফিকিঙৰ আণ্ডাৰতে তেওঁলোকে ভিক্ষা কৰা বা ভিক্ষাবৃত্তিত নামিছে নেকি সেই বিষয়টো যিহেতু ভিক্ষ মাফিয়া বুলি কোৱা হয় বেগাৰবিলাকৰ যিগৰাকী মানে হেড কোনোবা এজন তেওঁলোকৰ অনাৰ থাকে আকৌ তেওঁলোকক লৈ আহে সেইটো আমি কিছুমান নাটক চাটকতো চিনেমাটো দেখিছোঁ আৰু সেইটো সঁচা হ'বও পাৰে চব ক্ষেত্ৰতে নহয় কিন্তু হ'ব পাৰে গতিকে আমি যিহেতু সচেতন নাগৰিক হিচাপে আমি তেনেকুৱা যদি কাৰোবাৰ সন্দেহজনক অৱস্থাত দেখোঁ তেতিয়া আমি জনোৱা উচিত চাইল্ড লাইন বা আমি যিটো কমিটিৰ কথা কৈছোঁ আমি জনোৱা উচিত আৰু সেই বিষয়ে অকণমান ইণ্টাৰনেটত বিচাৰ খোচাৰ কৰিলে আমি পাম কিন্তু আমাৰ কি হৈছে যদিও আইনবোৰ আছে ইমানেই বেছি মানে মানুহ এনেকুৱা মানে কলা ব্যৱসায়ত মানে ভিক্টিম হৈ আছে যে আমি কাৰ কথা আগে কম ভাবি নাচাওঁ কিন্তু তথাপি আমি এটা এটাকে আৰম্ভ কৰি যাব পাৰোঁ নিশ্চয় আমি পুনৰ আহিছোঁ যিটো নাৰী সৰবৰাহৰ বিষয়টোলৈ সৰবৰাহৰ কথা আপুনি ইতিমধ্যে উল্লেখ কৰিলে এতিয়া এনি এনে আপোনালোকে কোনটো লেভেলত কেনেকুৱা ধৰণৰ কাম কৰি আছে ফিল্ড ৱৰ্কটো কেনেকুৱা আপোনালোকৰ আমি নৰ্থ ইষ্ট নেটৱৰ্কৰ ফালৰ পৰা তেনেকৈ একেবাৰে ট্ৰেফিকিঙৰ ওপৰতে বুলি ফিল্ড ৱৰ্ক কৰা নাই কিন্তু যিহেতু আমি মহিলাৰ কাৰণে কাম কৰোঁ মহিলাৰ লগততো শিশু সদায়ে আছে আমি মহিলাৰ পৰা শিশুক বাদ দিবই নোৱাৰোঁ গতিকে আমি এই ধৰণৰ যদি কেতিয়াবা বেলেগ আমি ধৰক মহিলাৰ আইনী যিখিনি আইনৰ আইনগত যিখিনি তেওঁলোকে জনা উচিত তেওঁলোকৰ যিখিনি অধিকাৰ আছে বহুতেই নাজানে সেই বিষয়ে আমি তেওঁলোকক সজাগ কৰোঁ আৰু তেওঁলোকৰ যিখিনি আইন আমাৰ আছে বিভিন্ন ধৰণৰ ধৰক IPCA হওক বা মহিলাৰ কাৰণে থকা আইনকেইখনে হওক তেওঁলোকৰ সেই বিষয়ত ডমেষ্টিক ভায়লেঞ্চ এক্ট ধৰক কিমানখিনিনো সফল হৈছে ৰাইজে মহিলাই কিমান পাইছে সেই বিষয়ে আমি কিছুমান ষ্টাডিও কৰোঁ ষ্টাডি কৰি আমি সেই বিষয়ত আকৌ এডভকেচি কৰোঁ চৰকাৰৰ লগত আমি জনাওঁ যে ইমানখিনিহে সফল হৈছে ইমানখিনি কিন্তু হোৱা নাই তো সেইধৰণে কৰোঁতে আমি কেতিয়াবা ট্ৰাফিকিঙৰো আমি ছাৰ্ভাইভাৰ কিছুমানক লগ পাওঁ আৰু লগ পালে আমি লগে লগে ইনফৰ্ম কৰোঁ এনেকুৱা কিছুমান NGOও আছে যিসকলে ট্ৰাফিকিঙৰ ওপৰতে কাম কৰে তেওঁলোকক আমি লগে লগে জনাওঁ আৰু
কিছুমান তেওঁলোকৰ হোমো আছে যত তেওঁলোকে শেল্টাৰ দিব পাৰে ৰিহেবিলিটেশ্যন কৰিব পাৰে কাউন্সেলিং কৰে গতিকে এই বিষয়ে আৰু বহুতো কথা আপোনাৰ পৰা জানিবলগীয়া আছে কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে বিৰতিটো লৈ লৈছো প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ নৰ্থ ইষ্ট নেটৱৰ্ক অৰ্গেনাইজেশ্যনটোৰ প্ৰজেক্ট কোৰ্ডিনেটৰ চিত্ৰলেখা বৰুৱা বাইদেউৰ সৈতে সপ্তাহৰ সৈতে পুনৰ কথা পাতোঁ হয় আৰু আপুনি এনএনএ কোনটো লেভেলত বা প্ৰজেক্ট বা ফিল্ড ৱৰ্ক কেনেকুৱা ধৰণৰ কৰি আছে সেই বিষয়ে জনালে কিন্তু আৰু এটা কথা জানিবলৈ বিচাৰিম যে আমাৰ নৰ্থ ইষ্টক নৰ্থ ইষ্টৰ ৰেচিঅ'টো কিমান বাকী ভাৰতৰ আন আন ৰাজ্যৰ তুলনাত আমাৰ ৰাজ্যখন কিমান দূৰ আগুৱাই আছে বা পিছ পৰি আছে বা আমাৰ তাত ৰেচিঅ'বিলাক কেনেকুৱা দেখিবলৈ পাইছে আপোনালোকে ৰেচিঅ' হিচাপে তেনেকৈ মানে এনেই কিন্তু নৰ্থ ইষ্টৰ যিটো ট্ৰাফিকিঙৰ ৰেট আৰু সেইটো হিচাপত কিন্তু গোটেই মানে নেশ্যনেল তথ্যৰ হেৰিত মানে আমাৰ 3 নম্বৰতে আছে বুলি কয় গতিকে যথেষ্ট সংখ্যক হিউমেন ট্ৰাফিকিং আমাৰ অসমৰ পৰা হয় আৰু কিছুমান হৈছে দেশৰ ভিতৰলৈ আৰু কিছুমান দেশৰ বাহিৰলৈও হয় আৰু ইয়াৰ কিবা বিশেষ কাৰণ এইটোৱে কয় যে এটা হ'ল মানে আমাৰ এনেকুৱা এটা বৰ্ডাৰত আছে বহুতকেইখন কাণ্ট্ৰিৰ লগত আমাৰ নৰ্থ ইষ্টে বৰ্ডাৰ শ্বেয়াৰ কৰি আছে গতিকে অতি সহজে মানে ট্ৰান্সপৰ্টৰ কাৰণে সুবিধা হয় সেইটো এটা লগতে আমাৰ ছোৱালীবিলাকৰ যিটো লুক মানে ইণ্টাৰনেশ্যনেল লুক বুলি কোৱা হয় কাৰণ তেওঁলোক মংগোলীয় অৰিজিনেল একেবাৰে ইণ্ডিয়ানেই হয় বুলি পেলাই দেখাৰ লগে লগে কৈ দিব নোৱাৰি গতিকে মংগোলীয়ান কাণ্ট্ৰিবিলাকত ধৰক আমাৰ এছিয়ান কাণ্ট্ৰিবিলাকক তেওঁলোকক প্ৰায়ে সৰবৰাহ কৰা হয় আৰু কিছুমান এনেকুৱা কাণ্ট্ৰি আছে য'ত ছেক্স টুৰিজিম একেবাৰে লিগেলাইজ কৰা হৈছে গতিকে সেইবোৰ কাণ্ট্ৰিত একো অসুবিধা নহয় এনেকুৱা কাণ্ট্ৰিলৈ প্ৰায়বোৰ ছোৱালী নিয়ে ইণ্ডিয়াৰ ভিতৰত আকৌ নিয়া যায় যেনেকৈ ধৰক বম্বে গোৱা হাৰিয়ানাতো বিয়াৰ প্ৰলোভন দিও লৈ যোৱা যায় গতিকে সেইবোৰ ঠাইত বহুত ছোৱালী তেনেকৈ মানে অলৰেডি হেৰি হয় ট্ৰাফিক মানে ভিক্টিম হৈ পৰিছে আৰু চাইল্ড ট্ৰাফিকিঙৰ কথাও এইখিনিতে উল্লেখ কৰিব লাগিব গতিকে মহিলাৰ যি নাৰী সৰবৰাহৰ কাৰণবিলাকতো বহুতো আপুনি জনালে গতিকে শিশু সৰবৰাহৰ কাৰণবিলাক কেনেকুৱা কেনেকুৱা ধৰণৰ হয় শিশু সৰবৰাহৰ বহুতো কাৰণ আছে যেনে এটা হৈছে চাইল্ড পৰ্ণগ্ৰাফী প্ৰায়ে ল'ৰা ছোৱালীক চাইল্ড পৰ্ণগ্ৰাফীত এক্টিং কৰিবলৈ কোৱা হয় মানে যৌনগন্ধী ছবি চিত্ৰ যিটো কোৱা হয় ছবি তেনেকুৱা ছবিত তেওঁলোকক ভয় দেখুৱায় বা যিকোনো প্ৰলোভন দেখুৱাই এক্টিং কৰিবলৈ বা এটা ধৰক ভাল গান এটা খেলা তই এটা দিম বুলি ক'লে তেওঁলোকে হয়তো কৰি দিব সৰু ল'ৰা ছোৱালী তইৰ কাৰণে প্ৰায়ে ক্ৰেজি হয় গতিকে তেনেকৈ তেওঁলোকক ট্ৰাফিকিং কৰে যে খাবলৈ ভালকৈ নাপায় ভালকৈ চকলেট বা খোৱা দিলে তেওঁলোক গুচি যায় সেইটো হৈছে যে চাইল্ড পৰ্ণগ্ৰাফী 1 নম্বৰতে দ্বিতীয়তে হৈছে কিছুমান মানে ইনচাৰ্জেঞ্চি গ্ৰুপেও অৱশ্যে আজিকালি অলপ টিনেজাৰ ধৰণৰ ছোৱালী ল'ৰা ছোৱালীবিলাকক 13ৰ এবভবিলাকক মানে গান ইউজ কৰাৰ কাৰণে তেওঁলোকক ট্ৰেইনিং দিব ধৰিছে আৰু তেওঁলোক খুব ইজি মানে যদি বম চম ক'ৰবাত দিয়াৰ কাৰণে সৰু ল'ৰা ছোৱালীক সহজে কোনো সন্দেহ নকৰে আৰু তেওঁলোকে অকণমান জেগাই দি পটককৈ যাব পাৰে সেইটো এটা আৰু তৃতীয়তে এটা ইণ্টাৰনেশ্যনেল মানে বেলেগ কাণ্ট্ৰিলৈ নিয়াৰ কাৰণে ইণ্টাৰ কাণ্ট্ৰি ট্ৰেফিকিঙত বহুত ল'ৰা ছোৱালীক কেমেল জকি হিচাপে লৈ যোৱা হয় আৰৱ কাণ্ট্ৰিবোৰত আৰৱ কাণ্ট্ৰিবোৰত প্ৰায়ে কেমেলৰ ৰেচ হয় উটৰ ৰেচত কি হয় যদি পিঠিত কেঁচুৱা শিশু এটা বহা বান্ধি দিয়া হয় এই উটটো দৌৰাৰ লগে লগে শিশুটোৱে চিঞৰিব বা শিশুটোৱে যিমানে চিঞৰিব উটটো সিমান জোৰে দৌৰিব গতিকে উটৰ যিয়ে গৰাকী তেওঁৱে বিচাৰে এটা স্বাস্থ্যৱান শিশুক তেওঁৰ উটটোৰ পিঠিত যাতে বান্ধি দিব পাৰি আৰু তেওঁলোকতো বেছ ধনী পইচাৰ অভাৱ নাই গতিকে আমাৰ ইণ্ডিয়ান চাইল্ডবোৰক তেনেকৈ নি পেলাই তেওঁলোকে কেমেল জকি হিচাপে ব্যৱহাৰ কৰে আৰু এটা আছে যে এডপশ্যন কৰিম বুলি কৈও বহুতে লৈ যায় কিন্তু সেইটো আচলতে ট্ৰাফিকিং কাৰণ কোনো লিগেল ফৰ্মেলিটিজ নকৰাকৈ বাহিৰৰ দেশৰ মানুহেও আমাৰ চিলড্ৰেন শিশুসকলক ট্ৰাফিকিং কৰি লৈ যায় কাৰোবাৰ হাতৰ পৰা কিনি অকণমান পইচা দি লৈ যায় সেইধৰণে শিশু ট্ৰাফিকিং আৰু ঘৰুৱা কাম বনৰ কাৰণে কাম কাজৰ কাৰণে যিবিলাক শিশুক ব্যৱহাৰ কৰা হয় সেয়াও চাইল্ড ট্ৰাফিকিঙৰ ভিতৰতে পৰে নেকি সেইটো চাইল্ড ট্ৰাফিকিঙৰ ভিতৰতে পৰে কাৰণ কিয় 18 বছৰৰ তলৰ শিশুক আমি ঘৰুৱা কামত বা যিকোনো কামত ব্যৱহাৰ কৰিব নোৱাৰোঁ 14 বছৰৰ তলৰ হ'লে হেজাৰ্ডাছ কামত ব্যৱহাৰ কৰিব নোৱাৰি 14 বছৰৰ ওপৰ হ'লে কাম কৰাব পাৰি কিন্তু লগত তেওঁ পঢ়া শুনোৱাটো আমি কৰাই দিব লাগিব কিন্তু তেনেকুৱাটো বহুতে কমেই কৰে গতিকে সেইটো ট্ৰাফিকিঙৰ ভিতৰতে পৰে আৰু তেনেকুৱা ধৰণৰ ল'ৰা ছোৱালীবিলাক বা আমি সঘনাই দেখিয়ে থাকোঁ ওচৰে পাঁজৰে গতিকে তেনেকুৱা ধৰণৰ শিশুবিলাকক যি পৰিয়ালে তেনেকৈ ইউটিলাইজ কৰি আছে ব্যৱহাৰ কৰি আছে তেওঁলোকৰ পৰা কাম লৈ আছে তেনেকুৱা ধৰণৰ পৰিয়ালক আমি কেনেকুৱা ধৰণৰ পদক্ষেপ হাতত ল'ব পাৰোঁ তেওঁলোকৰ এগেইনষ্টত
আমি কিছুমান সজাগতা কৰিব পাৰো মানে অকল যে একোখন সজাগতা সভা হেতু নহয় আমি ডাঙৰ হোর্ডিং বা এটো চৰকাৰৰ ফালৰ পৰা কৰিব পাৰে ডাঙৰ হোর্ডিং হোর্ডিং যদি লগাই দিয়ে মানে মেইন প্লেস বিলাকত যে এনেকুৱা কৰিলে হেতু কিন্তু ক্রাইম যে আপোনালোকে এনেকুৱা কৰিব নোৱাৰে এই কথাটো বহুতে গম নাপায় মই দেখিছো বহুত শিক্ষিত মানুহৰ ঘৰত যে আনকি সোশ্যাল এক্টিভিষ্ট হিচাপেও কাম কৰি আছে তেওঁলোকৰ তেনেকুৱা মানুহেও কিন্তু কম বয়সীয়া ল'ৰা ছোৱালী ঘৰুৱা সহায়ক হিচাপে ৰাখিছে যিটো একেবাৰে ভুল আমাৰ আইনতে আছে তো সেইটোৰ কাৰণে আমি কিছুমান অলপ কাঢ়া পদক্ষেপ কিছুমান চৰকাৰৰ ফালৰ পৰা লোৱাটো বিচাৰোঁ আমি এন জি অ'বোৰেতো এৱাৰনেছ কৰিয়ে আছোঁ আৰু কোনোবাই যদি কৰিবলৈ বিচাৰিছে কিবা এটা কৰিবলৈ বিচাৰিছে বা তেনেকুৱা ধৰণৰ ঘটনা সন্মুখত দেখি আছে কিন্তু মনেৰে বিচাৰে কৰিবলৈ যে কিবা এটা পদক্ষেপ ল'বলৈ কিন্তু সঠিকভাৱে নাজানে যে কি কৰিব পুলিচৰ তাত যাব নে ক'ত যাব গতিকে তেনেকুৱা ধৰণৰ ব্যক্তিসকলৰ কাৰণে আপুনি কি এডভাইচ দিব কি কৰা উচিত তেওঁলোকে প্ৰথম পদক্ষেপ হিচাপে কি কৰা উচিত তেওঁলোকে প্ৰথম পদক্ষেপ হিচাপে 1098 ফোন কৰাটো ভাল যিটো চাইল্ড লাইন বুলি আমি সকলোৱে জানো আমি ফোনত হয়তো ছেভ কৰি সকলোৱে থৈছোঁ আৰু এইটো ভয় কৰিব নালাগে যে মই তেখেতৰ নেবাৰ হয় মই কৈ দিলে তেওঁৰ লগত কিজানি মোৰ ৰিলেশ্যন বেয়া হ'ব এইটো কেতিয়াও নহয় কাৰণ সেইটো সদায় গোপনে ৰাখে তেখেতৰ পৰিচয়টো নিদিয়ে বা অন্যথা আমি কোনো আমাৰ নৰ্থ ইষ্ট নেটৱৰ্কৰ নিচিনা বা আৰু বহুত তেনেকুৱা চিভিল ছচাইটি অৰ্গেনাইজেশ্যন আছে তেওঁলোকক আমি জনাব পাৰোঁ বা 100ত ফোন কৰি পুলিচকো আমি জনাই দিব পাৰোঁ গতিকে সেয়া প্ৰথম পদক্ষেপ হিচাপে তেওঁলোকে কৰিব পাৰে আৰু তেনেকুৱা ধৰণৰ পাছত প্ৰথম পদক্ষেপ লোৱাৰ পিছত আপোনালোকৰ যিবিলাক অৰ্গেনাইজেশ্যন হয় বা নন গভৰ্ণমেণ্ট যিবিলাক অৰ্গেনাইজেশ্যন হয় তেওঁলোকে কেনেকুৱা ধৰণৰ একশ্যনছবিলাক লয় তেওঁলোকে এতিয়া আমিতো তেওঁলোকক মানে তেনেকুৱা শিশু দেখিলে আমি প্ৰথমেই যাম তেওঁলোক আইডেণ্টিটিটো কেতিয়াও দিব নালাগে মিডিয়াত এইটো আপোনালোকে জানে এই যিগৰাকী ভিক্টিম হয় তেখেতৰ শিশু হ'লেও বা মহিলা হ'লেও তেখেতক আমি প্ৰথমতে আমি কাউন্সিলিং কৰিব চেষ্টা কৰিম মানে যোন মানুহে ৰাখিছে তেওঁলোকক প্ৰথমতে হয়তো সুধিম আৰু ডাইৰেক্ট আমি যাব নোৱাৰিব পাৰোঁ এতিয়া 2-3 অৰ্গেনাইজেশ্যন লগ হৈ যাব পাৰে আৰু সেই ভিক্টিমক উদ্ধাৰ কৰি অনাৰ পিছতো আকৌ বহুত কাম থাকে ধৰক তেখেতক কাউন্সিলিং কৰা তেখেতক যাতে আকৌ এবাৰ যাতে ট্ৰেফিক নহয় ৰি ট্ৰেফিক যাতে নহয় তাৰ ব্যৱস্থা কৰা তাৰ কাৰণে চাইল্ড প্ৰটেকশ্যন কমিটিৰ ওচৰত আমি যাব লাগিব চাইল্ড প্ৰটেকশ্যন হোমবিলাক যে আছে প্ৰটেকশ্যন হোম বহুত এন জি অ' এতিয়া চাইল্ড প্ৰটেকশ্যন হোম পাইছে তেনেকুৱা হোমলৈ আমি যাব পাৰোঁ প্ৰত্যেক জিলাত এটাকে আছে হয় আমি এই বিষয়ে আৰু বহুতো কথা পাতিম পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে হ'ব হৈছে পুনৰ চমুটি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ নৰ্থ ইষ্ট নেটৱৰ্ক অৰ্গেনাইজেশ্যনৰ প্ৰজেক্ট কোৰ্ডিনেটৰ চিত্ৰলেখা বৰুৱা বাইদেউৰ সৈতে আহকৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি কথা পাতি আছিলোঁ নেনৰ বিষয়ে জানিলোঁ লগতে আৰু বহুতো কথা জানিলোঁ হিউমেন ট্ৰেফিকিং সম্পৰ্কে এতিয়া জানিবলৈ বিচাৰিম আপুনি এন ই এনৰ আগতেও এন জি অ' এটাৰ সৈতে জড়িত হৈ আছিলে আৰু য'ত আপোনালোকে ৰেস্কিউ কামো কৰিছে এনেকুৱা ৰিয়েল লাইফ এক্সাম্পলো বহুতো আছে য'ত আপোনালোকে ৰেস্কিউ কৰি তেনেকুৱা ধৰণৰ ভিক্টিমক আপুনি আপোনালোকে ঘূৰাই লৈ আহিছে গতিকে তেনেকুৱা ধৰণৰ এক্সাম্পল কিবা উদাহৰণ কিবা এটা জানিবলৈ বিচাৰিম মই যেতিয়া অসম মহিলা সমতা ছ'চাইটি নামৰ এটা অৰ্গেনাইজেশ্যনত আছিলোঁ এইটো এটা গভৰ্ণমেণ্ট প্ৰগ্ৰেম হয় মহিলা সমাখ্যা বুলি নেশ্যনেল প্ৰগ্ৰেমটো আমাৰ অসমতো চলি আছিলে বৰ্তমানো আছে তেওঁলোকে কিন্তু ট্ৰেফিকিঙৰ কাৰণে বহুতকেইটা কেছ তেওঁলোকে ছল্ভ কৰিছে কেৱল অৰ্গেনাইজেশ্যনটোৰ ফাংচনেৰীসকলে নহয় ফিল্ডত যিসকল মহিলাক মানে আমি এম্পাৱাৰ কৰি তেওঁলোকৰ নিজাকে ফেডাৰেশ্যন হৈ গৈছিলে সেই মহিলাসকলে অলৰেডি দে আৰ অলৰেডি এম্পাৱাৰ্ড আৰু তেওঁলোকে নিজাকে প্ৰচেষ্টা লৈ বহুতকেইজনী ছাৰ্ভাইভাৰক তেওঁলোকে বচাইছিলে তাৰে দুগৰাকীমান তেওঁলোকে অৰুণাচলৰ পৰা তেওঁলোকক ৰেস্কিউ কৰিছিলে আমাৰ শুনিলে এনেকুৱা লাগে যে অৰুণাচললৈও ট্ৰাফিকিং হয় জানো আমাৰ অসমতো নেবাৰিং ষ্টেট হয় কিন্তু সেইটো হয় প্ৰায়ে মানে মহিলা বহুত ছোৱালী দুখীয়া ঘৰত যেতিয়া বানপানীত মানে অৱস্থা বেয়া হৈ যায় বৰ্ডাৰিং ঠাইবিলাক যেনে ধেমাজি শোণিতপুৰ লখিমপুৰ এনেকুৱা জিলাবোৰত বহুত ল'ৰা আৰু ছোৱালী এনেকৈ ট্ৰাফিকিং হয় অৰুণাচললৈও যায় তাতে তেওঁলোকে কি কৰে একো নাই কাম কৰিবলৈ বেলেগ এখন ৰাজ্যত চবেই যাব পাৰে কিন্তু তেওঁলোকক যেনেকৈ প্ৰলোভন নি দি লৈ যোৱা হয় সেই হিচাপে তেওঁলোকক নাৰাখে তেওঁলোকক একেবাৰে বেয়া কণ্ডিশ্যনত ৰাখে আৰু খেতিৰ কামত লগায় খুব হাৰ্ড আৰু কাম খুব কষ্টকৰ আৰু সেই কামৰ পৰা তেওঁলোকে যদি উভতি আহিব খোজে তেওঁলোকক কিন্তু একেবাৰে আহিব নিদিয়ে তাৰমানে তেওঁলোকে বণ্ডেড লেবাৰৰ নিচিনা হৈ পৰে যে তহঁতক আমি কিনি আনিছোঁ মাক বাপেক দুখীয়া পইচা দি আমি কিনি আনিছোঁ গতিকে তহঁত যাব নোৱাৰ তেওঁলোকৰ কোনো ইচ্ছা অনিচ্ছা নাই কোনোদিন মাক দেউতাকৰ লগত ফোন চোন কৰিবও নোৱাৰে
তো ট্রাফিকিংয়ে হয় সেইটো আৰু এগৰাকী ছোৱালী এবাৰ পলাই আহিব খোজোতে তাইক ধৰি পেলে হাতে সাথে গজাল মাৰি দিছিলে ছোৱালীজনীক মই দেখিছোঁ বৰ বেয়া লাগে কিন্তু তাইক আমাৰ অসম মহিলা সমতা ছচাইটিৰ ফেডাৰেশ্যনৰ মহিলাবোৰে উদ্ধাৰ কৰিলে তেওঁলোকে পুলিচৰ সহায় ললে আৰু পুলিচ লৈ তেওঁলোকে গৈ ছোৱালীজনীক ৰেস্কিউ কৰি আনিলে সেইটো এটা ডাঙৰ উদাহৰণ আৰু এগৰাকী শোণিতপুৰ ডিষ্ট্ৰিক্টত অসম মহিলা সমতা ছচাইটি কৰ্মী তাতো আছে আৰু গাঁৱৰ মহিলা যিসকলক আমি এম্পাৱাৰ কৰিছিলোঁ তেনেকুৱা ফেডাৰেশ্যন আছে সেই ফেডাৰেশ্যনৰ মহিলাই এগৰাকী ছোৱালী শোণিতপুৰ ডিষ্ট্ৰিক্টৰ খুবেই দুখীয়া ঘৰৰ আছিলে তাই তাইক দিল্লীলৈ লৈ গৈছিলে ভাল তাই গাঁৱৰে কিন্তু মেক্সিমাম কিন্তু ট্ৰেফিকাৰ আকৌ ৰিলেটিভ হয় নহয় বা একেবাৰে নেবাৰ হয় তেনেকুৱা মানুহক পটককৈ বিশ্বাস কৰি লয় যে তেনেকুৱা মানুহ এগৰাকীয়ে নিজৰে কমিউনিটি নিজৰে ৰিলেটিভেই হয় তেখেতে কৈছিল যে তোক মই দিল্লীত ভাল চাকৰি দিম যাবি নেকি মই আমুকক আমুকক দিছোঁ আৰু দুটামান তেওঁ উদাহৰণ দি দিয়ে লগে লগে তেওঁক লৈ গ'ল ছোৱালীজনীক লৈ গ'ল লৈ গৈ কিন্তু য'ত তাইক দিম যিধৰণে সংস্থাপন দিয়া কথা সেয়াতো একেবাৰেই দিয়া নাই তাইক বহুদিন এটা ৰুমত বন্দী কৰি ৰাখিছে আৰু বহুতকেইজনী ছোৱালীৰ লগত তাৰপিছত তেওঁ সেইটো এটা আচলতে এজেঞ্চি হয় যিটোৱে ঘৰুৱা সহায়ক হিচাপে কামত নিযুক্তি দিয়ে তাইক ঘৰুৱা সহায়ক হিচাপে নিযুক্তি দিলে তাৰপিছত আমাক ঘূৰি আৰু বহুত ছোৱালীক কিন্তু তাইৰ লগত থকা প্ৰষ্টিটিউশ্যনত মানে নিযুক্তি দিলে তাইকো আমাৰ মহিলাবিলাকে মহিলা ফেডাৰেশ্যনে তাইক উদ্ধাৰ কৰি আনিলে বহুতকেইটা এন জি অ' লগ লাগি তেওঁলোকে মানে পুলিচ আৰু সহায় ল'লে তেনেকৈ উদ্ধাৰটো কৰিলে আৰু আদিবাসী ইউনিয়ন এইবিলাকৰ সহায় ল'লে ছোৱালীজনী আদিবাসী আছিল তাই ঘূৰি আহি যেতিয়া আমাৰ আগত কথা কৈছিল এটা কথা মোৰ একেবাৰে মনত ৰৈ গ'ল সেইটো হ'ল যে বাইদেউ মই দেখিবলৈ বেয়া যে সেইকাৰণে মই প্ৰষ্টিটিউশ্যনলৈ মোক নিনিলে মই বাচি আহিলোঁ মই যদি ধুনীয়া হ'লোহেঁতেন মোকো কিন্তু সেইটো বিষয়ে সেইটো ট্ৰেডতে মোকো নিলেহেঁতেন সেই কথাষাৰ মোৰ মানে আজিও কাণত বাজি থাকে নিশ্চয় আৰু বাইদেউ আমি অকণমান আপোনাৰ ব্যক্তিগত জীৱনলৈ আহিবলৈ বিচাৰিছোঁ আপুনি ইনভেষ্টিগেটিভ জাৰ্ণেলিজম কাৰণে বিশেষ বঁটাও আপুনি লাভ কৰিছে পুৰস্কৃত হৈছে গতিকে সেই বিষয়ে অকণমান জানিবলৈ বিচাৰিম মই আচলতে সেইখিনি সময়ত অসম মহিলা সমতা ছচাইটিৰ লগতে কাম কৰি আছিলোঁ এগৰাকী কনচালটেণ্ট হিচাপে 2012 চনত আৰু সেই সূত্ৰে মই বহুতো মানে পিছপৰা অঞ্চলত মই ঘূৰি ফুৰিবলৈ সুবিধা পাইছিলোঁ এনেই হয়তো নাপালোহেঁতেন কিন্তু এই অনুষ্ঠানটোৰ লগত মই এনেকুৱা কিছুমান ঠাইলৈ গৈছোঁ যিবোৰ ঠাইত মানে একেবাৰে ছাৰ্ভিচ গভৰ্ণমেণ্ট ছাৰ্ভিচ মানে নামতহে আছে আৰু হস্পিটেল নামতহে আছে কিন্তু তাত কোনো ছাৰ্ভিচ নাই ইনফ্ৰাষ্ট্ৰাকচাৰ একেবাৰে বেয়া গাড়ী লৈ গ'লে চকা যে সদায়ে ফুটে মানে তেনেকুৱা ঠাই কিছুমানত মই কামৰ খাতিৰত যাওঁতে মোৰ এনেকুৱা কিছুমান এক্সপিৰিয়েঞ্চ হ'ল যে উইচ হাণ্টিঙৰ কাৰণ মানে ডাইনী হত্যা বিষয়টো ইমানেই বেছিকৈ আছে যিটো সিমানকৈ ৰিপৰ্টো নহয় কিন্তু গোৱালপাৰাৰ কিছুমান ঠাই যেনে লক্ষীপুৰ অঞ্চলত পৰে কিন্তু ঠাইখিনি একেবাৰে বৰ্ডাৰ আৰু মানে গাৰো হিলছৰ ওচৰত তাত বহুত ভিক্টিম আছে উইচ হাণ্টিঙৰ এনেকুৱা মানে বিশ্বাস কৰিবলৈ টান লাগে ঘৰৰ নিজৰ ৰিলেটিভেই মানে যিদিনাখন এগৰাকী মহিলাক ডাইনী বুলি কোৱা হয় তাৰ পিছদিনাৰ পৰা ঘৰৰ ৰিলেটিভেই মানে নিজৰ ৰিলেটিভেই তাইক মাৰিবলৈ মানে উদ্যত হৈ যায় তেনেকৈ বহুতকেইজনী মহিলাৰ কথা মই জানো কিন্তু এগৰাকী মহিলা খুবেই দুখ লগা তেওঁৰ জীৱনটো তেওঁক কেনেকৈ মানে উইচ বুলি পেলাই হেৰি কৰিছিলে সেই তেওঁৰ বিষয়ে মই লিখিছিলোঁ আছাম ট্ৰিবিউন কাকতত আৰু তাৰ বাবে মোক সেই বঁটাটো দি সন্মানিত কৰা হৈছিল যাৰ মানে মই এতিয়াও কওঁ যে সেই বঁটাৰ দাবীদাৰ কেৱল ময়ে নহয় সেই ভিক্টিমগৰাকীও বা তেওঁৰ দৰে বাকীসকলো সেই বঁটাৰ দাবীদাৰ নিশ্চয় সুন্দৰ কথা আপোনাৰ সৈতে কথা পাতি খুবেই ভাল লাগিলে আমাৰ হাতত সময় নাই আৰু বহুতো কথা জানিবলগীয়া আছিল যদিও সময়ে অনুমতি নিদিয়ে আপুনি অনুষ্ঠানটিলৈ আহিলে বহুতো নজনা কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ বহুত ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা উইমেন ট্ৰাফিকিং লগতে হিউমেন ট্ৰাফিকিং সম্পৰ্কে বহুতো কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল আজিলৈ মই ৰেখাই এইখিনিতে সামৰি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ ISL চিজন 3 লিয়া আগৰবত্তি TVS আপাচি RTR SBI হোম লোন আৰু চাইকেল পিয়ৰ আগৰবত্তি